নমস্কাৰ বন্ধুসকল, যোনবিলাকে মেট্ৰিকত মানে ৰিজাল্টটো বেয়া কৰিছিলে, যোনবিলাকে ধৰি লওক কম্পাৰ্টমেণ্টেল মানে এক্সামিনেশ্যন দিছিলে মেট্ৰিকৰ যোনটো HSLCৰ তাৰ বাবে মানে তোমালোকৰ বাবে ভাল খবৰ। যোনবিলাকে দিছিলা যিহেতু ৰিজাল্টটো আজি 11টা বজাত মানে ঘোষণা কৰি দিব। চ' তোমালোকে কেনেদৰে চেক কৰিবা, চ' ভিডিঅ'টো এবাৰ চাই লোৱা। চ' প্ৰথমতে চাই লোৱা তোমালোকে, যিহেতু ৰণোজ পেগু মানে ছাৰে আমাৰ যিহেতু এডুকেশ্যন মিনিষ্টাৰে টুইট কৰিছিলে, দি আছাম ষ্টেট স্কুল এডুকেশ্যন বোৰ্ড will declare the result of the HSLC Compartmental Examination 2026 on 23 June 2026 যেহেতু আজি টিউজডে 11টা AM লগে লগে তোমালোকৰ যোনটো HSLC ৰিজাল্টটো যোনটো তোমালোকৰ কম্পাৰ্টমেণ্টেল এক্সামিনেশ্যনৰ ৰিজাল্টটো যিহেতু ঘোষণা কৰিব। তাৰ কাৰণে চাবৰ কাৰণে তোমালোকে অফিচিয়েল ৱেবছাইট আহিব লাগিব। মই তলৰ ডেছক্ৰিপশ্যনৰ লিংকটো দি দিছোঁ, তাত তোমালোকে ক্লিক কৰি চাব পাৰিবা। নহ'লে মই তোমালোকক দেখাই দিছোঁ, চাই লোৱা। তললৈ স্ক্ৰল কৰিবা। স্ক্ৰল কৰাৰ পিছত তোমালোকে দেখিছা চেক কম্পাৰ্টমেণ্টেল যোনটো ৰিজাল্টটো হয়, যিটো 23/6/2026 যোনটো ৰিজাল্ট নটিছ হয়, কামিং চুন দেখা আছে। চ' তোমালোকে এতিয়া HSLC ৰিজাল্ট 2026 চাবৰ কাৰণে তোমালোকে যোনটো অফিচিয়েল ৱেবছাইট হয় তাত ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ পিছত ঠিক কেনেদৰে আহিব, আছাম ষ্টেট স্কুল এডুকেশ্যন বৰ্ড ডিভিজন 1 তো HSLC কম্পাৰ্টমেণ্টেল এক্সামিনেশ্যন ৰিজাল্ট 2026। তোমালোকে লিংক দুটা আহিব, এটা লিংক ৰিজাল্ট লিংক 1 আৰু ৰিজাল্ট লিংক 2। তোমালোকে দুইটা ভিতৰত এটাত ক্লিক কৰি তোমালোকে চাব পাৰা। ঠিক আছে, মই দেখাই দিছোঁ তোমালোকক। নহ'লে তোমালোকে যোনটো এপ এটা ইনষ্টল কৰিব লাগিব, তোমালোকে ASB বা HSLCৰ যোনটো ৰিজাল্ট বুলি তোমালোকে প্লে ষ্ট'ৰ চাৰ্চ কৰি পেলাই তোমালোকে এপটো ইনষ্টল কৰিব পাৰা। নহ'লে তোমালোকে অফিচিয়েল ৱেবছাইটতে চাব পাৰা। ৰিজাল্টৰ লিংক 1ত ক্লিক কৰিবা। ক্লিক কৰাৰ পিছত ঠিক এনেদৰে আহিব আছাম ষ্টেট স্কুল এডুকেশ্যন বৰ্ড ASEB ডিভিজন 1 যোনটো বামুণী মৈদাম গুৱাহাটী অসমৰ আহিব। HSLC কম্পাৰ্টমেণ্টেল এক্সামিনেশ্যন ৰিজাল্ট 2026 উইল বি ডিক্লেয়াৰ টু 23/6/2026 23 জুনৰ যিহেতু ৰিজাল্টটো দিব 11টা AM যিহেতু, আৰু 10 মিনিটৰ পিছতে তোমালোকৰ যোনটো ৰিজাল্টটো ঘোষণা কৰিব। আৰু তোমালোকৰ ৰিজাল্টটো চাই পেলাই তোমালোকে এনেদৰে মই দেখাই দিয়া মতে তোমালোকে চাবা ৰিজাল্টটো। তোমালোকৰ ৰোল নম্বৰ আৰু তোমালোকৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰ ধুনীয়াকৈ দি ল'বা। দি লৈ পেলাই তোমালোকে চেক কৰি চাব পাৰিবা। বাকী তোমালোকৰ মানে চেক কৰি পেলাই তোমালোকে মোক জনাবা তোমালোকৰ কিমান পাৰ্চেণ্টেজ আহিলে বা ৰিজাল্ট কেনেকুৱা হ'ল, মানে কমেণ্ট ছেকশ্যনত জনাব নাপাহৰিবা। মই বাৰু ৰিজাল্ট অহাৰ লগে লগে তোমাক চেষ্টা কৰিম ভিডিঅ' এটা দিবলৈ। ঠিক আছে, তো আজি ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট আৰু লগৰ বন্ধুসকলৰ শ্বেয়াৰ কৰিব নাপাহৰিব। থেংক ইউ ফৰ ৱাচিং।